ভূপেন বৰাৰ নাটক হ'ব, দিল্লী যাব আহিব, মই ভৱিষ্যতবাণী কৰিছিলোঁ, একো নহয়। মই নামবোৰ নকওঁ, মই জানো কোনে কাৰ লগত। চি এল পি মিটিং হওঁতে, আমাৰ মিটিং শেষ হোৱাৰ আগতে মিটিঙত কি আলোচনা হয় লাইভ মুখ্যমন্ত্ৰীক শুনোৱা হয়, নাজানেনে? ভূপেন বৰাদেৱৰ শইকীয়াহঁতে জানে তেওঁলোকে। ৰাষ্ট্ৰপতি নিৰ্বাচনক লৈ এই ভোটিং প্ৰক্ৰিয়াত যিটো অসমৰ যিটো অভাৱনীয় কথা হৈছে তাক লৈ বিভিন্ন বিতৰ্কৰ সৃষ্টি হৈছে। ইতিমধ্যে প্ৰদেশ কংগ্ৰেছ আৰু ইউ ডি এফৰ মাজত এইটো কথাই বিৰাট প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। কংগ্ৰেছত কিছু সংখ্যক গাদ্দাৰ থকা বুলি উল্লেখ কৰা হৈছে। নাই, আটাইতকৈ ডাঙৰ কথা হ'ল যে কংগ্ৰেছ দলে কি একশ্যন ল'ব। তেওঁলোকে আজি দিল্লী যোৱা বুলি কৈছে, এইবোৰ সকলো কংগ্ৰেছৰ নাটকবাজী। কাৰণ শশী দাস মুক্তভাৱে তেওঁ ৰাজ্যসভাত বিজেপিক ভোট দিলে। শশী দাসৰ বিধায়ক পদ খাৰিজ কৰিবলৈ কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই। মই শ্বেৰমান আলী আহমেদে তেওঁলোকৰ হুইপ মানি ৰিপুণ বৰাৰ প্ৰস্তাৱক হ'লোঁ, ৰিপুণ বৰাক ভোট দিলোঁ, তাৰপিছতো মোৰ বিধায়ক পদ খাৰিজ কৰিবলৈ ব্যৱস্থা লৈছে। তেওঁলোকে কোনো ব্যৱস্থা নলয়, এইবোৰ কংগ্ৰেছৰ নাটক। আৰু মই আগৰ পৰাই কৈ আহিছোঁ যে কংগ্ৰেছ দলত বহুকেইজন বিধায়ক বিজেপিৰ লগত গোপন মিটিৰেলি আছে। এইবাৰ তেওঁলোকে খুব বেয়াকৈ ধৰা পৰিল। আগতে বেয়া কামটো তেওঁলোকে কৰে, ইউ ডি এফৰ ওপৰত দুখটো জাপি দিয়ে, এইবাৰ ধৰা পৰিল। গতিকে এই নাটকবাজী আৰম্ভ কৰিছে আৰু দিল্লী যাব, একশ্যন একো নহয়। মইতো নেজানো ভাই, মই কেনেকৈ, মইতো আৰু এক্সৰে মেচিন নাই। এতিয়া ভূপেন বৰাকে সোধক তেওঁ কেনেকৈ নিৰ্ণয় কৰিলে ছয়জন বুলি। ইয়াতে কোনো হুইপো নাছিলে, পেপাৰে পত্ৰই ওলোৱা মতে। আৰু ময়ো জানো তাত আপোনাৰ যিবোৰ ডাঙৰ ডাঙৰ নেতা কংগ্ৰেছৰ, সেইবোৰ বিজেপিৰ লগত সম্পৰ্ক আছে। এইটো ছয়জন নহয়, বহুকেইজন হ'ব। মই ভূপেন বৰাকে আপোনালোকে প্ৰশ্ন সোধক, তেওঁলোকে ছয়জন আইডেণ্টিফাই কেনেকৈ কৰিলে? এইবোৰ নাটকবাজী, কেইজনমানৰ নাম লৈ দিল্লী যাব আহিব, একো নহয় একশ্যন। শ্বেৰমান আলী আহমেদৰ বিৰুদ্ধেহে বিধায়ক পদ খাৰিজ কৰিবলৈ ব্যৱস্থা লৈছে, কাৰণ শ্বেৰমান মুছলমান, সংখ্যালঘু শ্বেৰমান মিয়া। শশী দাসৰ বিৰুদ্ধে, শশী দাসে ৰাজ্যসভাত ভোট দিয়া, অপেন মুক্তভাৱে ভোট দিয়া আজি চাৰিমাহ হৈ গ'ল, ব্যৱস্থা লৈছে জানো বিধায়ক পদ খাৰিজ হোৱাৰ কাৰণে। শ্বেৰমান আলী আহমেদৰ শুনানি আৰম্ভ হৈ গৈছে। গতিকে ভূপেন বৰা এইবোৰ নাটকবাজী, গোটেই খুব বেয়াকৈ তেওঁলোকে ধৰা পৰিল যে কংগ্ৰেছৰ মানুহে ভোট দিছে, সেইকাৰণে নাটকবাজী আৰম্ভ কৰিছে। ভূপেন বৰাৰ এনেকুৱা ধৰণৰ উচতনি থকা নেকি যে ভোট দিয়ক, ভূপেন বৰাই জানে নেকি? সেইবোৰ মই ক'ব নোৱাৰিম, কিন্তু ভূপেন বৰা ডাঙৰীয়া, মই জেলত যোৱাৰ আগতে বৰ তালফাল লগালে মই হিমন্তৰ এজেণ্ট। আজি অসমবাসীয়ে গম পাইছে ভূপেন বৰা নিজে এজেণ্ট, বিজেপিৰ এজেণ্ট তেওঁ। নহ'লে শশী দাসৰ বিধায়ক পদ কিয় খাৰিজ কৰা নাই, কিয় কৰা নাই? তেওঁলোকে বাহ বাহ দিছে। আৰু মই এইটো কথাও ক'ব খোজোঁ যে কংগ্ৰেছ দলৰ বহু শীৰ্ষ নেতা হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট, বহু শীৰ্ষ নেতা তেওঁলোকক ভূপেন বৰাইও জানে, মই নামটো নকওঁ এতিয়া, বহুত ডাঙৰ ডাঙৰ পদত আছে, ওপৰত বিধায়ক হৈ আছে। তেওঁলোক বিজেপিৰ কথামতে চলে। যিটো পাব্লিক একাউণ্টচ কমিটি, তাৰ চেয়াৰমেন হিমন্ত বিশ্ব শৰ্মাৰ মতে দিয়া হয়। কিয়? ৰাজদীপ গোৱালাক ইয়াৰ আগৰ পাঁচ বছৰত পি এ চি কমিটিৰ চেয়াৰমেন দিলে, আমি বিৰোধ কৰিছিলোঁ, ৰাজদীপ গোৱালাটো বিজেপিত গ'ল। গতিকে গোটেই দলটোৱে এতিয়া ইতিহাস হ'ব গৈ আছে। চাওক, মই এটা কথা ক'ম যে স্বাধীনতাৰ পিছত, প্ৰথম কিছু বছৰৰ পিছত তেওঁলোকে অকল প্ৰতাৰণাৰ ৰাজনীতি কৰিলে। বিভিন্ন কথা কৈ তেওঁলোকে ভোট লয়, কিন্তু বিভিন্ন জাতি জনগোষ্ঠীক কেতিয়াও ন্যায় প্ৰদান নকৰিলে। আৰু এই দীৰ্ঘদিন শাসনত থকাৰ ফলত তেখেতসকলে এতিয়া এপ্ৰপ্ৰিয়েটলি কৈছে যে কিছু দালালৰ সৃষ্টি হ'ল, কিন্তু ইন্ট্ৰস্পেকশ্যন কৰিব লাগিব তেওঁলোকে। তেওঁলোকে আত্মসমালোচনা কৰি এই দুখবোৰ আঁতৰাব লাগিব, কিন্তু তেনেকুৱাতো কোনো লক্ষণ দেখা নাই। লক্ষণ দেখা হ'লে শশী দাসক আজিলৈ বিধায়ক পদ খাৰিজ কৰিবৰ কাৰণে কিয় প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই? কংগ্ৰেছ দলে এইবোৰ চব আবুহাবাৰী আছে,
ভূপেন বৰা নাটক হৈ দিল্লী যাব আহিব মই ভৱিষ্যতবাণী কৰিছিলোঁ একো নহয় মই নামবোৰ নকওঁ মই জানো কোনে কাৰ লগত চি এল পি মিটিং হওঁতে আমাৰ মিটিং শেষ হোৱাৰ আগতে মিটিঙত কি আলোচনা হয় লাইভ মুখ্যমন্ত্ৰীক শুনোৱা হয় নাজানেনে ভূপেন বৰাদেৱৰ শইকীয়াহঁতে জানে তেওঁলোকে ভূপেন বৰা ব্যক্তিগতভাৱে ভূপেন বৰাক সকলো দুখ জাপি নিদিওঁ গোটেই কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব তেওঁলোকে যদি সংশোধন হয় আন্তৰিকতাৰে যদি এই কথাবোৰ লয় তেতিয়াহ'লে কংগ্ৰেছ দলৰ সংশোধন হ'ব আৰু যদি আভুৱা বাঢ়িবলৈ এই কথাবোৰ কৈ আছে চাওক ৰাজ্যসভাৰ নিৰ্বাচনত তেওঁলোকে গোটেইটো কে ইউ ডি এফৰ তাত জাপি দিলে মই ক'ব চোৱা নাই ইউ ডি এফে দিছে নাই মইতো আৰু নাজানো এইবাৰো যদিহে তেৰৰ ভিতৰত থাকিলেহেঁতেন বা ষোল্লৰ ভিতৰত থাকিলেহেঁতেন কংগ্ৰেছ দলে ক'লেহেঁতেন আমাৰ এটাও যোৱা নাই গোটেইখিনি ইউ ডি এফে দিছিল গতিকে এই আভুৱা বাঢ়া সততাৰ আশ্ৰয় লওক কংগ্ৰেছে ফেন ছিটিং বন্ধ কৰক কংগ্ৰেছৰ এই দুটলীয়া কথাবোৰৰ কাৰণে আজি কংগ্ৰেছৰ এই অৱস্থা তেওঁলোকে বহু সুযোগ পাইছিলে দেশখনৰ উন্নয়ন কৰিবলৈ কিন্তু তেওঁলোকে এটা সময়ত কৈছিলে আলি কুলি এইবোৰ থকালৈ বোলে আলি কুলি বঙালী থকালৈ বোলে কংগ্ৰেছৰ সূৰ্য কেতিয়াও অস্ত নাযায় সেই আলি কুলি কি কৰিলে যোৱা সত্তৰটা বছৰে তেওঁলোকক একমাত্ৰ বৈষম্য প্ৰতাৰণা কৰিলে যাৰ ফলতে চৰাঞ্চলত 2002-03 চনত কৰা ছাৰ্ভে মতে মাত্ৰ 17% মানুহ আজিৰ দিনতো লিটাৰেট স্বাক্ষৰ চাহ জনগোষ্ঠীৰো একে অৱস্থা চাকৰি অৱস্থা চাওক আপোনালোকে মই এটা ছাৰ্ভে দেখিছিলোঁ 0.23% মানে এজনেও পোৱা নাই এশৰ ভিতৰত চাকৰি এশটা চাকৰিৰ ভিতৰত এজনেও পোৱা নাই তেওঁলোকে একমাত্ৰ প্ৰতাৰণা আৰু প্ৰবঞ্চনাৰ ৰাজনীতি কৰিলে এতিয়া ফল ভুগিব লাগিব যদি কংগ্ৰেছ দল সংশোধন নহয় তেতিয়াহ'লেতো তেনেকুৱাই লাগিছে আজি কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই কোৱা নাই জানো ইমান বছৰৰ শাসনত থকাৰ পিছত কিছু খুব সম্ভৱ ভূপেন বৰা ডাঙৰীয়াই কৈছে যে কিছু দালালৰহে সৃষ্টি হ'ল কিন্তু সেই দালালখিনিৰ ভিতৰতো ব্যৱস্থা তেওঁলোকে লোৱা নাই তেওঁলোকে কোনে আহি চালাম দিয়ে কোনে জিন্দাবাদ দিয়ে সেইজনকহে কংগ্ৰেছে শীৰ্ষ পদবীত বহুৱায় পাব্লিকৰ লগত কাৰ টাচ আছে সেইটো তেওঁলোকে গুৰুত্ব নিদিয়ে নহয় চাওক অসম প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব অকল ভূপেন বৰাক মই দায়ী নকৰোঁ এনেকুৱা বহু শীৰ্ষ নেতৃত্ব এনেকুৱা এটা মানে বেয়া কাম কৰি আছে আৰু মই আটাইতকৈ আচৰিত হৈছোঁ যে বহু শীৰ্ষ নেতৃত্ব মই নামো জানো কি পদবীত আছে জানো হিমন্ত বিশ্ব শৰ্মাৰ লগত ইমান ঘনিষ্ঠ সম্পৰ্ক হিমন্ত বিশ্ব শৰ্মাই দিয়া ডিক্টেশ্যন মতে তেওঁলোকে কাম কৰে তাৰপিছতো তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা কিয় লোৱা নাই যেতিয়ালৈ সততাৰে আগ নাবাঢ়িব তেতিয়ালৈ কংগ্ৰেছ দলৰ উত্থানৰ আশা নাই আজি মই ৰেইজ কৰা ইছ্যুকেইটাই কওকচোন যিকোনো এটা উত্তৰ দিব লাগে নহয় অসমৰ 1 কোটি মিয়া মুছলমান অসমীয়া হয়নে নহয় অসুবিধা কি হয় কৈ দিয়া হয় বা নহয় যদি কংগ্ৰেছ দলৰ সংবিধান মতে অসমৰ মিয়া মানুহখিনিক অসমীয়া হিচাপে গণ্য কৰিব নোৱাৰি কৈ দিয়ক মই কৈছোঁ নেলি চাউলকুৱা বাঁহবাৰী আদি মানুহক কংগ্ৰেছ দল পাৱাৰত আহিলে ন্যায় দিব নাই চৰমাটিৰ পাত্তা দিব নাই নদীৰ গৰাখহনীয়া নিয়ন্ত্ৰণ কৰিব নাই নদীৰ গৰাখহনীয়াৰ আক্ৰান্ত মানুহখিনিক সংস্থাপন দিব নাই ৱাকফ সম্পত্তি উদ্ধাৰ কৰিব নাই এটা বিষয়ত তেওঁলোকে এটা ক্লেৰিফিকেশ্যন দিয়া নাই হয় হয় কওক নহয় নহয় কওক ৱাকফ সম্পত্তি ৰকিবুল হুছেইন ডাঙৰীয়াৰ তেওঁ প্ৰায় কেইবাকোটি টকাৰ দুটা ৱাকফ সম্পত্তি নগাঁৱত কুক্ষিগত কৰি ৰাখিছে ভূপেন বৰা বা কংগ্ৰেছ নেতৃত্বৰ যদি সততা আছে ৰকিবুল চাহক প্ৰথমে কওক না যে এই নগাঁৱৰ ৱাকফ প্ৰপাৰ্টি দুটা আপুনি এৰি দিয়ক আজি কেইবাটা দশক প্ৰায় 10-15 বছৰ তাত মাল্টি ষ্টৰীড বিল্ডিং হৈছে 1 পইচা ৱাকফ বোৰ্ডে নাপায় গোটেই ৰকিবুল হুছেইন ডাঙৰীয়া খাই আছে উপ দলপতি ভূপেন বৰাৰ যদি সৎসাহক আছে সততা আছে যদি অসমৰ ইছ্যুসমূহৰ প্ৰতি তেওঁৰ আন্তৰিকতা আছে প্ৰথমে ৰকিবুল হুছেইন ডাঙৰীয়াক কওক না যে তুমি ৱাকফ সম্পত্তি দুটা এৰি দিয়ক
কবটো পড়া নাই। আজি এই ওয়াকাফ সম্পত্তি উদ্ধার হলে কংগ্রেস সরকার থাকুতে যদি উদ্ধার করলেহেন আজি মাইনরিটির এই সমস্যাবই না থাকলেহেন, অকল মাইনরিটি নহয়, আজি ওয়াকাফ সম্পত্তি উদ্ধার করলে প্রায় 10,000 কোটি টাকা আয় হয় বছরি। 10,000 কোটি টকাৰে যদি কলেজ, স্কুল, ইউনিভাৰ্চিটি, মেডিকেল কলেজ বনালেহেঁতেন, তাত অকল মুছলমান নপৰিলেহেঁতেন নহয়, অসমৰ সকলো ৰাইজেই পঢ়িব পাৰিলেহেঁতেন। তেওঁলোকে কিন্তু সেই কামখিনি নকৰিলে, এতিয়াও তেওঁলোকৰ সততা নাই। তাৰমানে আচলতে হিমন্ত বিশ্ব